আজি হঠাৎ তোমালৈ মনত পৰিল। নাজানো তোমাৰ লগত এনেকুৱা কি সম্পৰ্ক আছে যিটো কাৰণে ৰাতি বহু পৰলৈকে তোমাৰ কথা ভাবি পূজা কৰি থাকিয়ে ভাল লাগে। তোমাৰ কথাবোৰ যেন কাণৰ পৰা আঁতৰিবই নিবিচাৰে। তোমাৰ এটা মেছেজ আৰু মুখত মোৰ এটা মিচিকীয়া হাঁহি। নাজানো ক'ৰ পৰানো আহে জানো এই হাঁহিটো। মোৰ মনত পৰে তুমি কৰা সেই অভিমান আৰু তাৰ মাজত সোমাই থকা মৰমবোৰ। নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে, চোৱানা পৰিলো তোমাৰে প্ৰেমতে। কি যে দিন আছিল, ভাবিয়ে কিবা ভাল লাগি যায়। বিচাৰো তোমাকে কাষতে, চোৱানা বিচাৰো তোমাকে কাষতে। কিন্তু হঠাৎ যে ধুমুহাজাক ক'ৰ পৰা আহিলে মনিবই নোৱাৰে। দুয়োৰে মৰমত বনোৱা সোণৰ সংসাৰখন খন্তেকতে ভাঙি গ'ল। কিন্তু তোমাৰ লগত পাৰ কৰা সময়বোৰ স্মৃতি হৈ আজি মোৰ বুকুতে আছে। মাথো এটা সপোন হয়। দুচকুতে প্ৰণয়ৰে ধেমালি, হৃদয়তে খৰা পাতৰ চুপনি। দুচকুতে প্ৰণয়ৰে ধেমালি, হৃদয়তে খৰা পাতৰ চুপনি। হাঁহি হাঁহি ঢাকি থলো নজনাকে তুমিও নেদেখাকে, বুকুখনি কঁপি উঠে আবেশৰ আবেগতে গোপনে। বুকুতে আজি খেলা কৰে নজনাকে, উশাহতো তুমি কেতিয়াবা ভাবো সকলোবোৰ পাহৰি যাওঁ নেকি, কিন্তু পাহৰোনো কেনেকৈ? কেতিয়াও এৰি নাযাওঁ বুলি কোৱা কথাষাৰে বুকুত বৰকৈ খুন্দা মাৰি ধৰে। চকুতে চকু থৈ কিনো কথা কলা, পলকতে হিয়া খনি কাঢ়ি নিলা। মিচিকি হাঁহিটো মুকুতা ভৰা, সপোনতো বাদে মাথো আধৰুৱা সপোন। এতিয়া তোমাৰ ওপৰত অভিমান নে আন কিবা মই ধৰিবই নোৱাৰোঁ। আজিও তোমাক বুজিবই পৰা নাই মই, কাৰণ তোমাৰ প্ৰতিদিনে উপলব্ধি কৰোঁ এটাকৈ নতুন ৰূপ, নতুন ব্যৱহাৰ। জানা ভাগৰি পৰিছোঁ মই। তুমি সলনি হ'লা নে মই সলনি হ'লোঁ বাৰু? মোৰ যেন কাৰোবাৰ প্ৰতি আৰু একো বিশ্বাস নোহোৱা হৈ গ'ল। হেৰুৱাই পেলাইছোঁ কাৰোবাৰ মৰম ভাল পাবলৈ। অধিক প্ৰশ্নৰ মাজত সোমাই পৰিছোঁ, পোৱা নাই এতিয়াও সমাধান। পৰিচয়বিহীন জীৱনটো বুকুতে আজি খেলা কৰে নজনাকে, উশাহতো তুমি আছা।